হৈ গ'ল বনোৱা। এতিয়া মই অলপমান টেষ্ট কৰি চাম কেনে লাগছে। বঢ়িয়া হৈছে। হেল্ল' গাইজ, ৱেলকাম টু মাই চেনেল। আশা কৰোঁ আপোনালোকে চবেই ভালে আছে, ময়ো ভালে আছোঁ। মই আজি আপোনালোক কিবা এটা বনাই পেলাই শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো একেলগে চাব। যদি চাই ভাল লাগে লাইক আৰু শ্বেয়াৰ ছাবস্ক্রাইব কমেণ্ট কৰিব। আহক এতিয়া মই আপোনালোক কি দি বনাম দেখাই আছোঁ। কলপাত লৈ আহিছোঁ, কলপাত লৈ কঁঠালত পাত লৈ আহিলোঁ। এতিয়া চাউল গুড়া দি পিঠা বনাই আপোনালোক শ্বেয়াৰ কৰিম। চাওক ভিডিঅ'। কঁঠালৰ পাতটো চিঙাম এতিয়া, বেছি নবনাওঁ, কেইটামানহে বনাম। এইটা ল'লোঁ, এতিয়া এই গুড় আৰু তিলখিনি ইয়াতে সোমাই দিম। তাৰপিছত এনেকৈ বন্ধ কৰি দিম এনেকৈ। হৈ গ'ল বান্দা। এতিয়া মই এই বাস্কেটত থৈ গৰম পানীত বইল দিম। তাতে বাস্কেটৰ তলত পানীত নালাগে, তাৰ কাৰণে এইটো দিলোঁ। ঢাকি থ'ম, চাই লওঁ হৈছে না নাই। হৈছে চাগে, অলপ পাছত নমাম। নমাই দি আছোঁ। এইটো চা পাতখিনি ওলাই দিম, ঠাণ্ডা হ'ব দিম অলপ। 10 মিনিটমান ৰাখি পেলাই পাতকেইটা ওলাই দি আছোঁ। মই এতিয়া কাঠিকেইটা ওলাম। জল বনোৱা এইটো চাহ কেনেকৈ হৈছে।